Hello everyone, apnaluk sokoluke swagatam janaisu mor YouTube channel Aini's World le. Aji eti sampurna bishek vlog lo apnalukor osorle ahisu. গটিকে ভিডিওটো চাই থাকিব অতি খুনকালে আমাৰ ঘৰলে এখন নতুন স্কুটার আহি আছে আৰু হেই নতুন স্কুটারখন কি হয় জানেনে ওলা স্কুটার বিষয়টো আপোনালোকে এতিয়া লৈকে শুনিছেই সাগে ৰাস্তাত এতিয়া বহুত কেখন উলালে আৰু মানে ইলেকট্ৰনিক ফার্স্ট স্কুটার হয় ওলা স্কুটার সো হেখন আমি বুক কৰিলো 15 আগষ্টতে আৰু আজি হল 31st আগষ্ট আজি আমি ফুল পেমেন্টটো কৰি দিলো তাকো অনলাইন কেনেকুৱা সুবিধা নহয় জানো আপোনালোকেওটো ফার্স্ট শুনিছে সাগে যে আমি অনলাইন স্কুটার বুক কৰিছো এনেকুৱাটো ফার্স্ট টাইম মানে আগতেটো কোনো সাগে অনলাইন স্কুটার বুক কৰা নাই ডিলাৰত যাব লাগে শোৰুমত যাব লাগে নহয় জানো আৰু এটা বাকি গুটে প্ৰসেছখিনি কেনেকৈ কি কৰিলো আপোনালোকক দেখুৱা হ'ব First, আমি আমাৰ মোবাইলত থকা ওলা এপটো ওপেন কৰিলো তাত গৈ সাইডত থকা অপচনত ক্লিক কৰিলে ইলেকট্ৰিক অপচনটো আহিব তাত ক্লিক কৰিলো তাৰ পিছতে তাতে ওলা S1 আৰু S1 Pro দুয়োখন স্কুটাৰৰ নাম আহিব আপুনি যিখন লব বিচাৰিছে সেখন সিলেক্ট কৰিলে হল তাৰ পিছত আপুনি বুক কৰিলে স্কুটাৰখন বুক হোৱাৰ পিছতে আপোনাৰ তাত ষ্টেটাস আহিব যে স্কুটাৰ ৰিজার্ভড নেক্সট প্ৰসেছটো হল পেমেন্ট আপুনি কিমান পেমেন্ট কৰিব লাগিব তাত টোটেল পেয়েবলটো দেখুৱাই দিব স্কুটার এখন পারচেজ করার পিছতে আপনি ডকুমেন্টস আপলোড করব লাগিব আপনার ডকুমেন্টস বিলাক অনলাইনে আপলোড করব পারিব আর তাতে ভেরিফিকেশন হয়ে যাব সো আপনার অল প্রসেস ডান আপনি স্কুটার এখন রিজার্ভ করলে পারচেজ করলে ডকুমেন্টসও আপলোড করলে এটা আর আপনার একু করবলগিয়া নাই এটা যে আপনি আপনার স্কুটার এখন কেতিয়া আহি পাব হেতু আপডেট চেক করে থাকিব হ্যালো এভরিওয়ান আজি পুরা ফুল এক্সাইটেড এতিয়া রাতি বাজিছে 10:15 আর এতিয়া আমার ওলা স্কুটার এখন আহি আছে অন দ্য ওয়ে সো আপনার গোটেখিনি দেখাই থাকিম চাই থাকিব স্কুটি আনবক্সিং ঐ দীপিকা আনবক্সিং আনবক্সিং ভিডিও বলো এইটো আনপেকিং ফোনটো কালি ৰাতিয়ে আহিলে সো এতিয়া কালি যোৱাকালি ৰাতি মই বিশেষ একো দেখাব নোৱাৰিলো এতিয়া আজি মই আপোনালোকক স্কুটাৰখনৰ ফিচাৰ্ছবিলাক দেখুৱাম গতিকে চাই থাকিব এইখন হ'ল আমাৰ ওলা স্কুটাৰ এতিয়া এইখন হ'ল আপোনাৰ ইলেক্ট্ৰিক ভেহিকল সো আপুনি পেট্ৰল পাম্পত যাবলৈ আৰু দৰকাৰ নাই পেট্ৰল পাম্পক বাই বাই ক'ব পাৰে এইখন আনিবলৈ আপুনি কোনো শ্ব'ৰুম কোনো ডিলাৰত যোৱাৰো দৰকাৰ নাই আমি এখন অনলাইন অৰ্ডাৰ দিছোঁ আৰু যোৱাকালি ৰাতি এইখন আমাক ডেলিভাৰী দি থৈ গৈছে সো আপুনি ডিলাৰত গৈ শ্ব'ৰুমত দৌৰিবলগীয়া কোনো দৰকাৰ নাই এইখন অনলাইন ডেলিভাৰী দি থৈ যাব আপোনাক আৰু যেনেকে দেখিবলৈ পাইছে এইটো গ্ৰীণ প্লেট হয় মানে ইলেক্ট্ৰনিক ভেহিকলৰ গ্ৰীণ প্লেট হয় সো এই নম্বৰটো মই লগাবলৈ আৰু দ্বিতীয় অফিচ একেবাৰে যাব লগা হোৱা নাই তেওঁলোকে মোক অনলাইন ফোন কৰি পেলাই গোটেই ডিটেইলছখিনি মোৰ লৈ লৈছে ডকুমেণ্টেশ্যন কৰি লৈছে আৰু তেওঁলোকে এই নম্বৰ প্লেটখন লগাই দিছে গতিকে টোটেলি হেচল ফ্ৰী হয় মোৰ মানে কোনো কষ্ট হোৱা নাই আপোনালোকেতো সকলোৱে জানে দ্বিতীয় অফিচ মানুহেৰে ভৰি থাকে সো সেইটো মানে মই হেডেক ল'বলগীয়া একেবাৰে হোৱা নাই তেওঁলোকে ধুনীয়াকৈ নম্বৰ প্লেটখন লগাই দিছে আৰু এটা চবতকৈ ভাল কি সুবিধা আছে জানেনে ইয়াতে চাবি নালাগে মানে মানে চাবি কোনো দরকারে নাই ইয়াতে আপুনি টাচ স্ক্রিন হয় আৰু আপুনি ইয়াতে মানে সুইচ আছে সেইটোৰে অন কৰিব পাৰে সো আমাৰ যেনেকৈ চাবি স্কুটির চাবিডাল কোড ৰাখিছিলোঁ বিচাৰি পোৱা নাই সেইটো হেডেক আৰু নাই আপোনাৰ এইটো আপুনি পুৰা আৰামসে আহিব চাবি দৰকাৰ নাই আহিব সুইচ টিপিব ষ্টাৰ্ট হৈ যাব এতিয়া মই আপোনালোকক ষ্টাৰ্ট কেনেকৈ কৰে সেইটো দেখুৱাম স্টার্টটো করে আপনার স্ট্যান্ডালটো উঠাই ললে ফার্স্ট তারপরে আপনি টিপিব লাগিব এইটো রেড তেতিয়া আপনার ইয়াতে আহিব এন্টার পাসওয়ার্ড তেতিয়া আপনার ইয়াতে পাসওয়ার্ডটো মারিব লাগিব কোডটো মারিলো পাসওয়ার্ডটো মারার পিছত আপনি এডাল টানি
আপনি রেড বাটনটো আৰু এবাৰ প্রেস কৰিব লাগিব সো এতিয়া আপনি রেডি টু গো নিজৰ ফোনটো আপনি কানেক্ট কৰিব পাৰে ফোনটো কানেক্ট কৰিলে আপনি এটা মিউজিক বজাব পাৰে এটো হল স্পিকাৰ এটোটা স্পিকাৰ হয় তো আপনি ফোনটো কানেক্ট কৰি মিউজিক বজাব পাৰে তাৰপিছত আপনি গুগল ম্যাপ উলাব পাৰে আৰু আপনি ফোনেৰে এখিনি স্টার্টো কৰিব পাৰে ইভেন আপনি মানে কিটো দরকারে নাই মই কলুয়ে সুইচ বাটন দি স্টার্ট হয় আৰু আপনি ফোনেৰে কানেক্ট কৰিব পাৰে আপোনালোকে এটা হয়তো ভাবিব পাৰে যে এটো টাচ স্ক্রিন হয় বৰখন আহিলে কি হ'ব কাম নকৰিব নেকি একদম টেনচন নলব কাৰণ এটো বৰখন আহিলেও আপোনাৰ কাম কৰিব টাচ স্ক্রিনটো আৰু আপোনাৰ স্পিকাৰত পানী পৰিলেও একো নহয় আপোনাৰ ধুনিয়াকৈ চলিব একো প্ৰবলেম নাই বৰখন আহিলেও আৰু সেকেন্ড কথা আপুনি এটো মোবাইল চার্জ দিব পাৰে এটো এটো এটা ইউএসবি পোর্ট আছে দেখিছেনে এটো ইয়াত মোবাইলটো ৰাখি পেলাই আপুনি মোবাইল চার্জ কৰিব পাৰে আৰু এইটোতো আপোনালোকে জানে এইটো হ্যাং কৰিব পাৰে বস্তু যেনেকে স্কুটিবোৰত থাকে স্কুটিখনৰ মেইন কথাটো হ'ল কি চাৰ্জ দিব লাগে চাৰ্জ কেনেকৈ দিব লাগে সেইটো এটা ডাঙৰ কুৱেশ্যন এইটো হ'ল আপোনাৰ চাৰ্জিং পইণ্ট এইটো এনেকৈ প্ৰেছ কৰিব লাগে প্ৰেছ কৰিলে এইটো খোল খায় তাৰপিছত হ'ল আপোনাৰ চাৰ্জিং পইণ্ট এতিয়া মই আপোনালোকক চাৰ্জাৰডাল দেখুৱাই আছোঁ স্কুটিৰ যিটো টুল বক্স হয় টুল বক্সটো আপুনি কেনেকৈ খুলিব সেইটো এইটো এইটো দেখিছে এইটো আপুনি এনেকৈ টাচ কৰিব খুল খাই গ'ল আৰু এইটো চাওক কিমান বেছি স্পেচিয়াছ হয় আৰু চাৰ্জাৰটো হ'ল এইটো এইটো হ'ল চাৰ্জাৰ এইটো আপুনি ইয়াতে এনেকৈ আৰু এইটো প্লাকত দিব লাগিব আৰু এইটো টুল বক্সটো দেখিছেনে আপোনালোকে কিমান ডাঙৰ ইয়াতে আপোনাৰ আৰামছে দুটা হেলমেট আঁতি যাব আজিকালি যিহেতু দুটা ডাবল উঠিলে দুটা হেলমেট লাগিবই মেণ্ডেটৰী চ' তাৰ কাৰণে বহুত বেছি সুবিধাজনক হয় আমি আৰামছে ইয়াতে দুটা হেলমেট ৰাখিব পাৰে এটা ডাঙৰ আৰু এটা অকণমান নৰ্মেল চাইজ মিডিয়াম চাইজৰ আৰামছে আঁতি যাব আৰু আপোনাৰ স্কুটাৰখন ফুল চাৰ্জ হ'বলৈ 3 to 4 hours লাগে মানে 3-4 ঘণ্টা আপোনাৰ ফুল চাৰ্জ হৈ যাব আৰু আপোনাৰ আপুনি নাভাবিব যে এইটো প্লাগ লগাবৰ কাৰণে আপোনাৰ ঘৰত কিবা নতুনকৈ চকেট মানে ইনষ্টল কৰিব লাগিব কোনো দৰকাৰ নাই আপোনাৰ নৰ্মেল যি থাকে আমাৰ ঘৰত তেনেকুৱা চকেটতে হৈ যাব স্কুটাৰখন বহুত হেভি হয় লুকটো দেখিলে এনেকুৱা লাগে যে বহুত মানে পাতল হ'ব নেকি কিন্তু নহয় স্কুটাৰখন খুব হেভি হয় বেলেঞ্চিঙৰ বাবে বহুতেই ভাল আৰু ওখও হয় স্কুটাৰখন অলপ ওখ হয় বাকী স্কুটাৰবিলাকতকৈ আৰু এইটো ছিটটো দেখিছেনে এই ছিটটো মানে বহুত ডাঙৰ হয় স্পেচিয়াছ হয় মানে আপুনি বহি পেলাই পুৰা আৰাম পাব আৰু এতিয়া আপুনি ৰেঞ্জটোৰ কথা ক'লে গম পাব যে ইয়াত 3টা মোড আছে এটা হ'ল আপোনাৰ ইকো এটা নৰ্মেল আৰু এটা স্পৰ্ট চ' ইয়াতে চাওক ইয়াতে ধুনীয়াকৈ দেখুওৱা আছে ইকো মডত আপুনি 120 কিলোমিটাৰ নৰ্মেল মডত 97 কিলোমিটাৰ আৰু স্পৰ্টত 86 কিলোমিটাৰ মানে এতিয়া আছে চাৰ্জিংটো 95% চ' ক'ব গ'লে আমাৰতো তেনেকৈ ধৰক কৰোঁ চ' এইখন আমাৰ অফিচ অহা যোৱাই হয় মোৰ বা হাজবেণ্ডৰ চ' আমি যদি এবাৰ চাৰ্জ দিওঁ ফুল চাৰ্জ তেতিয়া আমি 3 দিন আৰামছে চলি যাব পাৰিম কোনো টেনশ্যনে নাই আৰু এয়া চাওক এইখন স্ক্ৰীণখন মই যে আপোনালোকক কৈছোঁ আপুনি মানে মেপ কানেক্ট মোবাইল কানেক্ট কৰি পেলাই মেপ চাব পাৰে ইয়াতে চাৰ্চ কৰিব লাগে জেগাটো এইটো মই এতিয়া ফোনটো কানেক্ট কৰা নাই বাবে মই দেখুৱাব পৰা নাই চ' আপোনালোকক এনেকৈ দেখুৱাই দিছোঁ আৰু ছেকেণ্ডটো হ'ল আপোনাক মই যে ক'লোঁ মিউজিক শুনিব পাৰে নিজৰ ফোনটো কানেক্ট কৰি পেলাই এইবিলাক চব আছে চাওক ছাউণ্ড ছেটিংছ ডিছপ্লে গোটেইখিনি আছে আৰু এইখিনিটো আপোনালোকক দেখুৱালোৱেই আৰু ইয়াতে LED লাইটছটো চাওক ইয়াতে 2টা আছে বৰ্তমান এতিয়া 1টা জ্বলি আছে মই আৰু 1টা জ্বলাই আছোঁ এতিয়া জ্বলিছে 2টা লাইট বহুত বেছি ধুনীয়া পোহৰ হয় এনেইতো নৰ্মেলি মানুহে কয় যে এক্টিভাৰ লাইটটো বহুত বেছি ধুনীয়া পোহৰ হয় কিন্তু তাতকৈও বহুত বেছি ভাল পোহৰ আৰু এতিয়া মই এই 2টাটোতো আপোনাৰ LED হয় আৰু ছাইডৰ যিটো DRL হয় সেইটো মই জ্বলাই দিম চাওক এতিয়া চাওক বহুত বেছি ভাল পোহৰ
তো এটা মই মানে ওভারঅল যিখিনি ফিচারস মই দেখিছো মানে মই যিখিনি আপোনালোকক দেখুৱালো তো মোৰ স্কুটিখন বহুত বেছি ভাল লাগিছে মানে বিৰাতে পছন্দ হৈছে আৰু ফিচারস বিলাকৰ হৈতে এতিয়া মই বাকি চলাই পেলাইহে গম পাম নহয় জানো এতিয়া বাকিটো ফিচারস বিলাক গম পালোৱে এতিয়া মই চলাম মই কিছু কিলোমিটাৰ চলাই লওঁ তাৰপিছত আপোনালোকক এক্সপিৰিয়েন্সটো নিশ্চয়কৈ জনাম শেষত মই আপোনালোকক এটি খুব ভাল খবৰ দিওঁ আসাম গভৰ্ণমেণ্টে এটা ষ্টেট ছাবচিডি দিয়ে ইলেক্ট্ৰিক টু হুইলাৰৰ ওপৰত সেইটো হ'ল 20,000 আৰু সেইটো আপোনালোকে ক্লেইম কৰি লৈ ল'ব পাৰে আৰু আজিৰ ব্লগটো মই ইয়াতে সামৰণি মাৰিছোঁ আপোনালোকে জনাবচোন কেনেকুৱা পালে আৰু যিমানখিনি পাৰোঁ অ'লা স্কুটাৰৰ বিষয়ে মই আপোনালোকক জনালোঁ আৰু ব্লগটো ভাল পালে লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব আৰু অতি সোনকালে লগ পাম তেতিয়ালৈকে ধন্যবাদ